বাইদেউ ফ্ৰেণ্ডছ নমস্কাৰ গুড মৰ্ণিং এণ্ড ৱেলকাম টু বাইদেউ ব্লগ চ' গাৰ্ডেনৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু মই গাৰ্ডেনত আহিছোঁ আজি কিবা কিবি পাওঁ নেকি চিঙিবলৈ জিকা ওলাইছে আজি ফাৰ্ষ্ট টাইম চ' জিকা চিঙিবলৈ গৈ আছোঁ আৰু কি কি ওলাই আহকচোন চাওঁ itu diklojika dari sini ni mana yang tu আৰু ভেন্দিৰ পাতবোৰ নহয় বহুত খোজাই সেইকাৰণে খুব সাৱধানে চিঙিব লাগে চিঙি উঠি মই একদম বান্দৰ দৰে খুজাই থাকোঁ আৰু এইফালে কোমোৰা লাগিছে এয়া তাত দুটাকৈ লাগি আছে আৰু বহুত বেছি লগা নাই হৈ যায় আৰু ঘৰতে নিজৰ খোৱাখিনি পাচলিখিনি যিসকলে হাৰ্ভেষ্টিং চাই ভাল পায় সেইসকলে হাৰ্ভেষ্টিংটো চাব আৰু যিসকলে হাৰ্ভেষ্টিং চাই ভাল নাপায় কুকিং চাই ভাল পায় সেইখিনিয়ে স্কিপ কৰি কুকিংটো চাই দিম আৰু যিসকলে হাৰ্ভেষ্টিং প্লাছ কুকিং আৰু ইটিং শ্ব' যদি চাই ভাল পায় তেতিয়াহ'লে প্লিজ কমেণ্টত আপোনালোকে মোক জনাই দিব মই ইটিং শ্ব' কৰি পেলাইও দেখাই দিম অকণমান আৰু তিঁয়হৰ পাতবোৰেও খুব খোজায় তিঁয়হবোৰ মোৰ বেছি ঘন হৈছে চাগে সেইকাৰণে বহুত বেছি তিঁয়হ লগা নাই দুটা তিনিটাকৈ লাগি থাকে আৰু আৰু তিঁয়হ মই চালাড খাই খুবেই ভাল পাওঁ আৰু গৰমত তিঁয়হ বহুত বেছি ভাল ডেইলি এটা এটা তিঁয়হ খাব পাৰিলে গৰমত দেহাটো একদম শীতল হৈ থাকিব আৰু এইফালে মোৰ নেচেৰাকেইডাল চাওকচোন মাজতে এডাল নে দুডাল মৰিও গৈছে নেচেৰা কিয় জানো গৰমতে নে কিবা বেমাৰে লাগিছে ক'ব নোৱাৰোঁ নেচেৰা লাগি আছে আৰু এইকেইটা মই চাদৰ ওপৰৰ পৰা কালেকশ্যন কৰা জলকীয়া পকা জলকীয়া জলকীয়া মই এবাৰ ঘৰতেই শুকাইছোঁ আৰু সেয়া মাকৈকেইটা টিপি টিপি চাইছোঁ মোৰ আইডিয়া নাই মানে মাকৈকেইটা কেতিয়া পুৰঠ হয় ছিঙিবলৈ কেতিয়াও হয় সেইকাৰণে টিপি টিপি চালোঁ আৰু হোৱা নাই যেন লাগিল কেইদিনমান লাগিব আৰু চাগে ক'বলৈ আৰু এইফালে চাওকচোন মই পুৰা লেভেল মাৰি মাৰি ফটোৰ বাবে পজ দি আছিলোঁ কিন্তু বান্দৰৰ দৰে খোজাই তৎপোৱা নাই আৰু মাজে খোজাইও এই পাতবোৰে টিকা ভেদলী তিঁয়হ আৰু এইটো কোমোৰা চ' ফ্ৰেণ্ডছ আজিৰ হাৰ্ভেষ্টিংখিনি কেনেকুৱা পালে জনাবলৈ নেপাহৰিব গৰমতে একদম চব্জিবিলাক লেৰেলি গৈছে অকণমান পানীও দি লওঁ চ' হাৰ্ভেষ্টিং চাই কেনেকুৱা পালে জনাব আৰু এতিয়া মোৰ কিটচেনলৈকে যাওঁ কুক কৰোঁ চ' লেটছ গু মাই কিটচেন আৰু আজি মই আখাললৈ আনিছোঁৱে মানিমুনি চিনি পাইছেনে বৰ মানিমুনি এইটো এইকেইটা মই ঘৰৰে মানিমুনিখিনি কেতিয়াবা মই কিনিও আনো আৰু মানিমুনি আমাৰ পেটৰ বাবে স্বাস্থ্যৰ বাবে বহুত উপকাৰী চ' মাজে মাজে এনেকৈ মই মাছেৰে আঞ্জা বনাই খাওঁ আৰু প্ৰথমতে মই মানিমুনিখিনি পেষ্ট বনাই লওঁ আদা নহৰু পিঁয়াজ জলকীয়া গোটেইবোৰ একেলগে দিম আৰু একে পিছ মোৰ মাছ আছিলে দুদিন আগৰে ভাজি থোৱা সেইকাৰণে অকণমান মিঠাতেলত ভাজি লৈছোঁ মাছখিনি আৰু টেষ্টখিনি মাছৰ অলপমান একেলগে দিম তেল অকণমান বেছিয়ে হ'ল মোৰ পিছত কিছু এতিয়া নমাবলৈ উপায় নাই আৰু এনেকৈ বনাব লাগিব পানী মই বেছিকৈ দিম কাৰণ পানী সেইকাৰণেই দিছোঁ যাতে আঞ্জাখন বেছি সময়লৈকে উতলিবলৈ পায় আৰু এইখন আঞ্জা যিমানেই উতলিব সিমানেই আঞ্জাখন সোৱাদ লগা হ'ব আৰু সেইফালে মোৰ আঞ্জাখন উতলাই মানে এয়া গোটা মগৰ গাজি ওলাইছে অকণ অকণ এইখিনি মই বৰা বনাম পকৰা বা পকৰা যি কয় আৰু পিঁয়াজ লৈছিলোঁ এটা আটাৰে এফাল দিলোঁ আঞ্জাত এফাল মই ইয়াতে দিছোঁ আদা নহৰু জলকীয়া আটাই দিম আৰু লগতে তিয়াই ৰখা চাউল দিছোঁ চাউলকেইটা এইকাৰণেই দিছোঁ যাতে পকৰাটো বেছি টাইমলৈ ক্ৰিস্পি হৈ থাকে আৰু এইফালে মোৰ আঞ্জাখন এতিয়া নমাবলৈ পূৰা ৰেডি হৈছে আৰু ইয়াতে ভাজিম মই বৰাকেইটা এইখনত ভাজিলে তেল বেছিকৈ নালাগে যিখিনি তেল দিছোঁ সেইখিনি আৰু ৰৈয়ে যাব আৰু এনেকৈ মাজে মাজে চাই থাকিলে হ'ল কোনোবাটো সোনকালে হৈ যায় কোনোবাতো দেৰি লাগে কাটা চামুচ এখনেৰে এনেকৈ উল্টাই দিব আৰু ফাইনেলি মোৰ এয়া দুপৰীয়াৰ থালিখন আজিৰ ৰেডি হ'ল এতিয়া প্লেটিং কৰি আছো আৰু এয়া জিকা আৰু কঁঠাল গুটি ভাজিছিলোঁ কঁঠাল গুটি এতিয়া ওলালে আৰু ন আমাৰ অসমীয়াবিলাকৰতো কঁঠাল গুটি প্ৰিয়ই আৰু সকলোৰে প্ৰায় মোৰো প্ৰিয় জিকাৰ লগতে ভাজিছিলোঁ আজি হৈছে ক'লা কচু ভাজি মোৰ গাৰ্ডেনত আচলতে কেইডালমান কচু হৈ আছিলে বহুদিনৰ পৰাই খাম খাম বুলি ভাবি আছিলোঁ কিন্তু বৰষুণ আহিলে খাবলৈ ভয় লাগে ধৰে বুলি কিন্তু এইকেইদিন যে খুব গৰম পৰিছে নহয় ৰ'দী আছে সেইকাৰণে আজি আনি কেইডালমান ভাজিলোৱেই আৰু থাকিব নোৱাৰিলোঁ মানে আৰু এই যে আমাৰ অসমীয়া থলুৱা খাদ্যবোৰ এইবোৰ মোৰ বৰ প্ৰিয় আচলতে সেইকাৰণে এনেকৈ বনাই থাকোঁ আৰু যি বনাওঁ তাকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু এয়া গোটা মুগৰ বৰাকেইটা চ' আজিৰ থালিখন আপোনালোকে কেনেকুৱা পালে জনাবলৈ নাপাহৰিব এখন সাধাৰণ থালি সম্পূৰ্ণ অসমীয়া থলুৱা খাদ্যৰে বনোৱা থালি এয়া নেমু লগতে এয়া তিঁয়হ কাটিছিলোঁ আজি এনেকৈয়ে কাটিলোঁ গোল গোলকৈ কাটিবলৈ মন নগ'ল আজি এনেকৈ খাবলৈ মন গ'ল এনেকৈয়ে কাটিলোঁ আৰু আৰু এইকেইটা মোৰ জলকীয়াকেইটা একদম মচমচীয়া কেঁচা জলকীয়া জলকীয়া পিছে গৰমত বহুত বেছি খাব নালাগে এইকেইটা মই জাষ্ট চফৰ কাৰণে মানে ডেক'ৰেশ্যনৰ কাৰণে লৈছোঁ আৰু বাকী ভাজা আঞ্জাতটো দিছোঁ এইয়া জলকীয়া লওঁ আৰু এয়া বইল দাইল মোৰ আৰু এয়া মাছ আৰু মানিমুনি আঞ্জাখন কচু ভাজি তিঁয়হ বৰা ভাজি কঁঠাল গুটি আৰু জিকা ভাজি লগত আছে নেমু ভাত চ' আজিৰ থৈ লিখন আপোনালোকে কেনেকুৱা পালে ফ্ৰেণ্ডছ জনাবলৈ নেপাহৰিব ভাল পালে যদি প্লিজ লাইক এটা কৰি দিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যিসকল আহিছে নতুনকৈ মোৰ চেনেলটিলে এইসকলক স্বাগতম জনাইছোঁ মোৰ চেনেলটিলৈ আৰু তেওঁলোকক অনুৰোধ কৰিছোঁ যাতে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণটো অল কৰি দিবলৈ নাপাহৰে ছ' ফ্ৰেণ্ডছ আহি আছো পুনৰ অনি ভ বা ৰেচিপিৰ সৈতে যেতিয়ালৈকে সকলোৱে ভালেই থাকক গৰমত স্বাস্থ্যৰ যতন লওক খুব পানী খাওক ফ্ৰুইটছ খাওক চ' ফ্ৰেণ্ডছ আহি আছো পুনৰ অনি ভ বা ৰেচিপিৰ সৈতে তেতিয়ালৈকে সকলোকে বাবাই ফ্ৰেণ্ডছ থেংক ইউ ছ' মাছ লাভ ইউ অল